মৃত্যুক জেনে সুরঙ্গৰ পৰা উলাই আহিল ৪১ গৰাকী শ্ৰমিক। আৰু ইয়াৰ লগে লগে সমগ্ৰ দেশ তথা বিশ্ববাসীৰ যি উৎকণ্ঠা আছিল এই উৎকণ্ঠাৰো জবনিকা পৰিল। অত্যাধুনিক কৌশল অত্যাধুনিক প্ৰযুক্তিৰ ব্যৰ্থতাৰ পিছত নিষিদ্ধ ৰেড হোল মাইনিংৰ জৰিয়তে অন্ধকূপৰ পৰা ওলাই আহিবলৈ সক্ষম হ'ল ১৭ দিনীয়া বন্দিত্ব বিভীষিকাৰ সময় পাৰ কৰা ৪১ গৰাকী শ্ৰমিকে। আৰু ইয়াৰ লগে লগে সকলোৰে মুখত হাঁহি বিৰিঙি উঠিল, দেশবাসীৰ মুখত হাঁহি বিৰিঙি উঠিল, সকলোৰে প্ৰাৰ্থনা সাৰ্থকত পৰিণত হ'ল। এক বিভীষিকাময় পৰিস্থিতি, এক যুদ্ধকালীন পৰিস্থিতি। ১৭ দিনীয়া যি যুদ্ধংগেহী পৰিস্থিতি, সেই পৰিস্থিতিৰ অৱসান ঘটিল আৰু তাৰ লগে লগে স্বস্তিৰ নিশ্বাস এৰিলে সমগ্ৰ দেশবাসীৰ লগতে ৪১ গৰাকী শ্ৰমিকৰ পৰিয়ালে। যি উদ্ধাৰ অভিযান কেইবাটাও সংস্থাই যেনেদৰে উদ্ধাৰ অভিযান চলালে, উদ্ধাৰকাৰী দলক অভিনন্দন জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুকে ধৰি সমগ্ৰ দেশবাসীয়ে। ১৭ দিনীয়া অপেক্ষা আৰু সীমাহীন উৎকণ্ঠাৰ পিছত যেতিয়া এজন এজনকৈ শ্ৰমিক সুৰংগৰ পৰা বাহিৰলৈ ওলাই আহিল, তেতিয়াই এক হৰ্ষোল্লাসৰ পৰিৱেশ দেখিবলৈ পোৱা হ'ল চিল্কিয়াৰাত। কাৰণ তাতেই শ্ৰমিকসকলৰ পৰিয়ালবৰ্গই তাত বাহৰ পাতি আছিল, ঘণ্টাৰ পিছত ঘণ্টা, দিনৰ পিছত দিন অপেক্ষা কৰি আছিল কেতিয়া সেই শুভ দিনটো উদয় হ'ব, কেতিয়া সেই মহেন্দ্ৰক্ষণ আহিব যেতিয়া শ্ৰমিকসকলক উদ্ধাৰ কৰিব পৰা যাব। আৰু অৱশেষত সেই এটা পৰিৱেশ দেখিবলৈ পোৱা হ'ল, আনন্দৰ চকুপানী নিগৰি আহিল। আনহাতে পূজা অৰ্চনা তাত অহৰহ চলি আছিল। আনকি আন্তঃৰাষ্ট্ৰীয় যি টানেল এক্সপাৰ্ট আৰু টানেল বিশেষজ্ঞ আৰ্নল্ড ডিস্কেও আগবঢ়ালে পূজা অৰ্চনা। আমেরিকার পৰা অনা অত্যাধুনিক অগৰ মেচিনো যে কাৰ্যত ব্যৰ্থ হ'ল, বিভিন্ন ধৰণৰ অত্যাধুনিক প্ৰযুক্তি তাত ব্যৱহাৰ কৰা হ'ল উদ্ধাৰ অভিযানত, কিন্তু সকলোৰে ব্যৰ্থতাৰ অন্তত অৱশেষত ত্ৰাণকৰ্তাৰ ৰূপত সেই নিষিদ্ধ ৰেড হোল মাইনিঙেই অন্ধকূপৰ পৰা উদ্ধাৰ কৰিলে ৪১ গৰাকী শ্ৰমিকক সুদীৰ্ঘ ১৭ দিনৰ অন্তত। আৰু সেই নিষিদ্ধ ৰেড হোল মাইনিঙৰ বাবেই অন্ত পৰিল ১৭ দিনীয়া সুৰংগ বিভীষিকা। হয়, নিষিদ্ধ ৰেড হোল মাইনিং, ত্ৰাণকৰ্তাৰ ৰূপত সেই নিষিদ্ধ ৰেড হোল মাইনিঙেই এক সফল পৰিসমাপ্তি ঘটালে সেই উদ্ধাৰ অভিযানত। ये सब लोग हैं जिन्होंने इस ऑपरेशन को अंजाम दिया। विक्ट्री साइन आप दिखा रहे, विक्ट्री साइन दिखाई है, कैसे दिखा रहे? और जोश आप में दिख रहा है, कैसा रहा ये पूरा ऑपरेशन? कितना मुश्किल था अंदर? सर मुश्किल था, लेकिन जज्बात था हमारे अंदर, जज्बात कहीं निकालना है। कितने घंटे में निकल गए? हमने 26 घंटे में सर, 26 घंटे में कंटिन्यू लगे हम। सब ठीक है? हाँ, बेहतरीन, एकदम सब फिट, एकदम। कुछ करना पड़ा आपको इस 26? हमें कुछ नहीं, बस हाथ से मट्टी निकालने पड़ी, पत्थर काटने पड़े थे। 12 आदमी के মৃত্যুৰ দুৱাৰদলিৰ পৰা উভতি আহিল ১৭ দিন আগলৈকে অখ্যাত আৰু বিগত এপষেকত দেশ বিদেশৰ সংবাদ শিৰোনাম দখল কৰা উত্তৰকাশীৰ সুৰংগত বন্দী হৈ থকা ৪১জনকৈ শ্ৰমিক। যোৱা ১৭ দিনৰ অক্লান্ত শ্ৰম, বিভিন্ন পদ্ধতি আৰু দেশী বিদেশী প্ৰযুক্তিৰ ব্যৱহাৰৰ অন্তত প্ৰাচীনতম সেই ৰেড হোল মাইনিং পদ্ধতিৰে মঙলবাৰে নিশা উত্তৰকাশীৰ নিৰ্মীয়মান চিল্কিয়াৰা সুৰংগৰ পৰা মুক্ত আকাশৰ তললৈ উলিয়াই অনা হ'ল ৪১জনকৈ শ্ৰমিক, য'ত আছিল অসমৰো ২জনকৈ শ্ৰমিক। মঙলবাৰে নিশা 7:47 যেতিয়াই প্ৰায় ৯০০ মিলিমিটাৰ ব্যাসাৰ্ধৰ পাইপেৰে প্ৰথমগৰাকী শ্ৰমিকক উলিয়াই অনা হৈছিল, তেতিয়াই হৰ্ষোল্লাসত ফাটি পৰিছিল ওপৰত থকা লোকসকল। উল্লেখযোগ্য যে এই সুৰংগটোৰ খহি পৰা 55 মিটাৰ দৈৰ্ঘ্যৰ শিল বালিৰ ধ্বংসস্তূপৰ মাজেৰে ৰেড হোল মাইনিঙত ব্যৱহাৰ কৰা পদ্ধতিৰেই উদ্ধাৰ কৰা হ'ল যোৱা 12 নৱেম্বৰৰ পৰা আবদ্ধ হৈ থকা শ্ৰমিকসকলক। উদ্ধাৰৰ বিভিন্ন প্ৰচেষ্টা ব্যৰ্থ হোৱাৰ পাছত আমেৰিকাৰ পৰা অনা সুৰংগ খণ্ডা অগৰ মেচিনো সুৰংগৰ ভিতৰতে ভাগি পৰাৰ ফলত সমান্তৰালভাৱে দুটাকৈ বিকল্প প্ৰক্ৰিয়াৰ মাজেৰে চলি আছিল উদ্ধাৰ অভিযান। এটা উলম্বভাৱে পাহাৰৰ ওপৰৰ পৰা সুৰংগলৈকে খনন কৰা হৈছিল আৰু আনটো নিৰ্মীয়মান সুৰংগৰ খহি পৰা ধ্বংসস্তূপৰ মাজেৰে হৰাইজেণ্টেল মাধ্যমৰ জৰিয়তে ৰেড হোল মাইনিঙৰ জৰিয়তে চলোৱা হৈছিল খনন কাৰ্য তথা উদ্ধাৰ অভিযান। ইফালে ভাৰ্টিকেলি অৰ্থাৎ উলম্বভাৱে 60 মিটাৰ যি খনন প্ৰক্ৰিয়া চলি আছিল, তাৰে 42 মিটাৰ খনন প্ৰক্ৰিয়া সম্পন্ন হোৱাৰ পাছতে আহিল সেই ভাল খবৰটো। উলম্বভাৱে ভাৰ্টিকেলি খনন প্ৰক্ৰিয়া চলি আছিল, 60 মিটাৰ
খনন প্রক্রিয়ার বাবে পরিকল্পনা গ্রহণ করে খনন কার্য চলাই আছিল 42 মিটার পর্যন্ত খনন সম্পন্ন হওয়ার পাছতে যে হরাইজেন্টালি রেড হোল মাইনিংৰ জৰিয়তে খনন কার্য চলি আছিল আৰু তাতেই আহিল কে খবৰ তাতেই আহিল কে সফলতা যাৰ জৰিয়তে উদ্ধাৰ কৰিব পৰা হল শ্রমিক 41 জনক যে প্রক্রিয়া অত্যন্ত বিপদজনক আৰু অত্যন্ত প্রত্যাহ্বানমূলক আৰু এই বিপদজনক হোৱাৰ বাবে এই রেড হোল মাইনিংক 2014 চনত নিষিদ্ধ ঘোষণা কৰা হৈছিল আইনমতে রেড হোল মাইনিং নিষিদ্ধ কিন্তু সেই নিষিদ্ধ রেড হোল মাইনিংৰ জৰিয়তে উদ্ধাৰ অভিযান চলাই এই বৃহৎ সফলতা লাভ কৰিবলৈ সক্ষম হল হয় 2014 চনত ইয়াক নিষিদ্ধ ঘোষণা কৰা হৈছিল গ্ৰীণ ট্ৰিবিউনেলে নিষিদ্ধ ঘোষণা কৰিছিল কাৰণ মেঘালয়ত এই পদ্ধতিৰে কয়লা খনন কৰা হৈছিল এন্দুৰৰ দৰে গাত খান্দি আগবাঢ়ি গৈ কয়লা খনন কৰাৰ বাবে এই প্ৰক্ৰিয়াক ৰেড হোল মাইনিং বুলি জনা যায় 2014 চনত ইয়াক নিষিদ্ধ ঘোষণা কৰিছিল গ্ৰীণ ট্ৰিবিউনেলে কাৰণ মেঘালয়ত কেইবাটাও এনেধৰণৰ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছিল ৰেড হোল মাইনিংৰ জৰিয়তে কয়লা খনন কৰাৰ ফলত দুটাকৈ অঘটন সংঘটিত হৈছিল এজন এটা স্থানত 15 জন শ্ৰমিকৰ মৃত্যু হৈছিল আনহাতে এটা স্থানত 8 জনকৈ শ্ৰমিকৰ মৃত্যু হৈছিল অতি ভয়াবহ অতি বিপদজনক আৰু যাৰ বাবে 2014 চনত ইয়াক নিষিদ্ধ ঘোষণা কৰা হৈছে কিন্তু মেঘালয়ত এতিয়াও চোৰাংকৈ এই প্ৰক্ৰিয়া চলি আছে অবৈধ কয়লা খননত ৰেড হোল মাইনিং ব্যৱহাৰৰ জৰিয়তে কয়লা খননৰ কাম চলি আছে চোৰাংকৈ অবৈধভাৱে ঠিক তেনেদৰে অসমৰ মাৰ্ঘেৰিটাত অতি গোপনে অবৈধ ৰেড হোল মাইনিংৰ কাম এতিয়াও চলি আছে আৰু বিপদজনক হোৱাৰ বাবেই এই ৰেড হোল মাইনিং প্ৰক্ৰিয়াক নিষিদ্ধ ঘোষণা কৰা হৈছিল কিন্তু বিধিৰ কি বিপাক বিধিৰ কি লিখন সেই নিষিদ্ধ ৰেড হোল মাইনিংৰ জৰিয়তে উদ্ধাৰ কৰা হ'ল চিল্কিয়াৰা টানেলত আবদ্ধ হৈ থকা 41 গৰাকী শ্ৰমিকক আপোনাৰ নাম বতা দিজে মেৰা নাম বিশ্বজিত কুমাৰ বৰ্মা হয় বিশ্বজিত আপ 41 মজদুৰৰ মে সে এক থে এক থে কেছা ৰহা আপকা অন্দৰ কা জব আপ ফঁস গয়ে থে তো ক্যা দিল মে অর দিমাগ মে চল রহা থা দিল মে অর দিমাগ মে হমলোগ কো কুছ নহীঁ জেসে জব উপর সে গিরা তো হমলোগ কো থোড়া মহসুস হুয়া কি আব নিকলনে কা প্রয়াস তো হমলোগ কা তো বন্ধ হো গিয়া লেকিন ধীরে ধীরে হমারি নওজুগা ইঞ্জিনিয়ারিং লিমিটেড কম্পানি জো হ্যায় সো হমারি প্রয়াস মে লগে রহে হর জগহ সে ব্যবস্থা কি গই অক্সিজন কি ব্যবস্থা খানা পিনে কি ব্যবস্থা অর বাহার সে মশিন जो आई बाहर से मंगाए गए देश से विदेश से अपना मशीन मंगाए गए इंडिया से भी मशीन कुछ आए ऑस्ट्रेलिया से भी कुछ आए और इंडिया IDRF वाले आए SDRF वाले आए वो लोग सब हमारे देशवासियों भारतवासियों पूरा हम लोग को प्रयास में निकालने की कोशिश किया और मुख्यमंत्री हमारा उत्तराखंड का जो है वो हमारे प्रयास में लगे रहे हम लोग को निकालने के लिए और हमारे झारखंड के भी चीफ मिनिस्टर भी आए और इधर प्रधानमंत्री सब हर व्यवस्था की गई अच्छा खाना पीना कैसा पहुंच रहा था खाना पीना हम लोग का जो है सो गिरने के बाद हम लोग को 10-15-20 घंटे थोड़ा परेशानी हुई उसके बाद जो पाइप था हम लोग का पानी का पाइप उससे हमारा खाना की व्यवस्था की गई उसी से हम लोग को खाना मिलता था उसके बाद थोड़ा 10 दिन होने के बाद फिर बाहर से पाइप का एक जो व्यवस्था की गई उससे हम लोग खाना काजू किशमिश बादाम रोटी चावल दाल जो भी मिला सही सलामत सब चीज की हम लोग को प्राइवेट की गई अब परिवार से बातचीत हो रही है परिवार कैसा है परिवार सब ठीक है अभी परिवार से बात हो रही थी बाद में माइक लगाया था उस माइक से हम लोग बात करवाई गई सबका कॉल सबसे बातचीत होती है तो अब परिवार आपका यहाँ पर आ गया है नहीं परिवार मेरा नहीं आया है मेरा भाई आया इधर अच्छा ये बताइए कि दिवाली वाले दिन से आप वहाँ हैं वहाँ थे और अब कैसे त्योहार आप मनाएंगे दिवाली भी है छठ ठीक है सर सब ओके है सर दिवाली के लिए हम लोग क्या दिवाली फिर मनाएंगे आएंगे तो खुश हैं आप खुश है सर मैं सुबोध कुमार वर्मा झारखंड से हूँ मैं उत्तराखंड की जो पहाड़ प्रॉब्लम थी इसमें फंसा था हमें वहाँ पे सिर्फ 24 घंटे ही दिक्कत हुए जिसमें कि खाने को हवा उसके बाद हमारी कंपनी ने मेरे को पाइप के द्वारा खाने के लिए काजू किशमिश मूढ़ी जो भी हुआ वो भेजे और मेहनत करने के बाद 10 दिन के बाद
हमें फिर दाल चावल रोटी की खाने का मिला। मुझे तो कंपनी से कोई दिक्कत नहीं है, मेरे को वहाँ पे कुछ इतना खास दिक्कत तो नहीं हुई, लेकिन वही है कि जरा दिक्कत हुई 24 घंटे के लिए। और क्या बताऊँ मैं, अगर मैं स्वस्थ हूँ कोई दिक्कत नहीं है, मेरा फोटो पास में ही है, मैं बिल्कुल सही हूँ। आप लोग से दुआ है, आपकी मेहनत है, सरपंच सेका रस सेका की, जिससे मैं निकल पाया आज आप लोग के सामने हूँ। नहीं तो अंदर क्या होती है तो मैं ही जानता था, और वहाँ जो केविटी होती थी उससे हमारे दो दिन जरा प्रॉब्लम तो हुई, बाकी बात कोई दिक्कत नहीं है, मैं बिल्कुल ठीक हूँ। देखो प्रसिद्ध तीर्थ क्षेत्र चारधाम संजोगी पथ निर्माण सको बतर सुचल यह सुरंग निर्माण कर उत्तरकाशी जिलार सिल्कियारा और दंडाल गांवर मजत। এই সুরঙ্গ আর রাষ্ট্রীয় ঘাইপথ নির্মাণ সম্পূর্ণ হলে হিন্দু ধর্মাবলম্বীর চারধাম নামে খ্যাত বদ্রীনাথ, কেদারনাথ, গঙ্গোত্রী আর যমুনোত্রীর পথ পরিবহন ব্যবস্থা সকলো বতৰৰ বাবে সুচল হয়ে উঠিব। যি সুরঙ্গর দৈর্ঘ্য 4.5 কিলোমিটার, দুটা পথ বিশিষ্ট এই সুরঙ্গর সিলকিয়ারা দিকের 2.4 কিলোমিটার আর দন্দালগাঁওয়ার দিকের 1.75 কিলোমিটারের নির্মাণ সম্পূর্ণ হয়ে গেছে। নির্মীয়মান সুরঙ্গটোর সিলকিয়ারা দিকে 205 মিটারের 260 মিটারের মাজর অংশটো যা 12 নভেম্বরত ভাগি পড়ে, আর যার ফলত 55 মিটার অংশ শিল বালি আবর্জনারে ভরি পড়ে। আর তেতিয়াই এই 41 জন শ্রমিক 260 মিটার সিপারে সুরঙ্গর মাজত আবদ্ধ হয়ে পড়ে। আর তারপিছত সেই শ্বাসরুদ্ধকর অভিযান, শ্বাসরুদ্ধকর উদ্ধার অভিযানে উৎকণ্ঠিত করে তোলে সমগ্র দেশবাসীক। আনকি প্রখ্যাত টানেল এক্সপার্ট আর্নল্ড ডিক্স আহি পরিস্থিতির বুঝ লয়, উদ্ধার অভিযানত তদারক করে আর অবশেষত এই সফলতা আনবলে সক্ষম হয়। আশ্বাস প্রদান করেছিল বারে বারে যেতিয়া ব্যর্থ হয়েছিল অত্যাধুনিক প্রযুক্তি, বারে বারে যেতিয়া অগার মেশিন ব্যর্থ হয়েছিল, তেতিয়াই এইগৰাকী প্রখ্যাত এক্সপার্টে আশ্বাস প্রদান করেছিল যে ভাগি পড়ার কোনো প্রয়োজন নাই, নিরাশ বা হতাশ হওয়ার প্রয়োজন নাই, বহু বিকল্প ব্যবস্থা আছে যার জড়িয়ে উদ্ধার করব পৰা যাব। তেনেদরে 7টাক প্লেনের মাধ্যমে উদ্ধার অভিযান হাতত লওয়া হয়েছে। আর্নল ডিক্স হয়েছে ইন্টারন্যাশনাল টানেলিং এন্ড আন্ডারগ্রাউন্ড স্পেস এসোসিয়েশনের অধ্যক্ষ। আর এই আর্নল ডিক্সকেই পূজা অর্চনাত নামি পড়েছিল উদ্ধার অভিযান চলার সময়ত। অস্থায়ীভাবে তাত যে মন্দির নির্মাণ করা হয়েছিল সেই মন্দিরত নিজেই পূজা অর্চনাত নামি সকলকে চমকিত করেছে। ইন্টারন্যাশনাল টানেলিং এন্ড আন্ডারগ্রাউন্ড স্পেস এসোসিয়েশন এই সংস্থাটি হয়েছে সুইজারল্যান্ডের জেনেভার। অস্ট্রেলিয়ার নাগরিক ডিক্স এগৰাকী ভূতত্ত্ববিদ, অভিযন্তা আর অধিবক্তা। জাপানকে ধরে বিশ্বের কেইবাখনো আগশারীর বিশ্ববিদ্যালয়ের দুর্যোগ প্রশমন সন্দর্ভত শিক্ষকতা করা বা শিক্ষাদান করা আর্নল ডিস্কে আরম্ভণির পরাই এই উদ্ধার অভিযানত তদারক করে আছিল। আর আর্নল ডিস্কো এক প্রকার ত্রাণকর্তা রূপত আবির্ভাব হল এই উদ্ধার অভিযানত। এফালে সেই নিষিদ্ধ রেড হোল মাইনিংয়েই যেন এতিয়া ত্রাণকর্তার রূপে চর্চা লাভ করলে সমগ্র বিশ্বজুড়ি, সমগ্র দেশজুড়ি।